গ্ৰেপ্তাৰ হব নেকি ভূপেন কুমাৰ বৰা আজি পুনৰ জোৰহাট থানাত উপস্থিত হৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা আৰক্ষীৰ নিৰ্দেশ অনুসৰি জোৰহাট সদৰ থানাত উপস্থিত প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকী দ্বিতীয়বাৰলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকী খুধা পোছাক জোৰহাট আৰক্ষীৰ ইয়াৰ পূৰ্বে 31 জানুৱাৰী জোৰহাট আৰক্ষীক প্ৰায় 3 ঘণ্টা সময় খুধা পোছাক কৰিছিল ভূপেন কুমাৰ বৰাক তেতিয়াই পুনৰ ভূপেন বৰাক জোৰহাট সদৰ থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল আৰক্ষী ইয়াৰ পিছত 11 ফেব্ৰুৱাৰীত অৰ্থাৎ দেওবাৰে জোৰহাট আৰক্ষীয়ে খুধা পোছা কৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী উল্লেখযোগ্য যে জোৰহাটত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ত নিয়ম ভংগ কৰাৰ অভিযোগত ভূপেন বৰাৰ বিৰুদ্ধে 8টা ধাৰাত ৰুজু হৈছিল গোচৰ জোৰহাট নগৰৰ পিডব্লিউডি পুলিশ পইণ্টৰ পৰা কেবি ৰোডেৰে নগৈ গড়আলিৰ মাজেৰে আগবাঢ়িছিল ৰাহুল গান্ধীৰ কনভয় সেই অপৰাধত আইপিসি আৰু ৰাজহুৱা সম্পত্তি ধ্বংস প্ৰতিৰোধ আইন সমুকৈ পিডিপিপি আইনৰ অধীনত ভূপেন বৰাৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল জোৰহাট থানাত গোচৰ আইপিসিৰ 120B 115(2) 143 147 188 283 323 আৰু 353 লগতে পিডিপিপি আইনৰ ধাৰা 3ৰ অধীনত ৰুজু হৈছিল গোচৰ ইয়াৰে কেইবাটাও জামিনবিহীন ধাৰা ইপিনে ভূপেন বৰাক গ্ৰেপ্তাৰ কৰিলে প্ৰদেশ কংগ্ৰেছে ৰূপায়ণ কৰিব জেল ভৰো কাৰ্যসূচী সকলো জিলা কংগ্ৰেছলৈ এই বাৰ্তা প্ৰেৰণ কৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই ভূপেন বৰা এয়া দ্বিতীয়বাৰৰ বাবে জোৰহাট সদৰ থানাত হাজিৰ হৈছে পথ নিৰ্দেশনা উলংঘা কৰাৰ গোচৰত ভূপেন বৰাক পুনৰবাৰ তলব কৰা হৈছিল ইয়াৰ লগে লগে এতিয়া প্ৰশ্ন উত্থাপন হৈছে আজি গ্ৰেপ্তাৰ কৰা হ'ব নেকি ভূপেন কুমাৰ বৰাক ভূপেন বৰাৰ বিৰুদ্ধে জোৰহাট থানাত ইতিমধ্যে কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰা হৈছে ভূপেন বৰাৰ বিৰুদ্ধে 8টাকৈ ধাৰাত ৰুজু কৰা হৈছে গোচৰ ইয়াৰে কেইবাটাও জামিনবিহীন ধাৰা আৰোপ কৰা হৈছে জোৰহাটত আৰক্ষী প্ৰশাসনৰ নিৰ্দেশনা ভংগ কৰাৰ অভিযোগ উত্থাপন হৈছিল ভূপেন বৰাৰ বিৰুদ্ধে জোৰহাটত অনুমতি নথকা পথেৰে ৰাহুল গান্ধী ন্যায় যাত্ৰা প্ৰৱেশ কৰিছিল ৰাহুল গান্ধীৰ নেতৃত্বত উলিওৱা হৈছিল ভাৰত জোৰো ন্যায় যাত্ৰা গড়আলিৰ মাজেৰে কংগ্ৰেছে উলিয়াইছিল ন্যায় যাত্ৰা আৰু এইখিনি মুহূৰ্তত জেল ভৰো কাৰ্যসূচী ৰূপায়ণৰ বাবে সাজু হৈ আছে প্ৰদেশ কংগ্ৰেছ কমিটি যদি ভূপেন বৰাক গ্ৰেপ্তাৰ কৰা হয় তেতিয়াহলে জেল ভৰো কাৰ্যসূচী ৰূপায়ণ কৰিব জোৰহাট সদৰ থানাত উপস্থিত আছে আমাৰ জোৰহাটৰ পৰা সাংবাদিক গৌতম বৰা গৌতম আপোনাৰ সৈতে সংযুক্ত হৈছো এটাই প্ৰশ্ন যে আজি গ্ৰেপ্তাৰ কৰা হ'ব পাৰে নেকি ভূপেন কুমাৰ বৰাক কিদৰে জেৰা চলোৱা হৈছে বৰ্তমান হেহুটিয়া খবৰ আমি লাভ কৰিম আপোনাৰ জৰিয়তে নিশ্চয়কৈ জয়ন্ত চক যে ব্লেকস্টোন নামৰ যিটো এটা ভুৱা কোম্পানীয়ে যোৰহাটৰ পৰা প্ৰায় 30-40 কোটি টকা ইতিমধ্যে লুণ্ঠন কৰি নিছে তাৰ যিগৰাকী মূল অভিযুক্ত এগৰাকী প্ৰবক্তা তেওঁকে বৰ্তমানলৈকে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু কংগ্ৰেছৰ বিৰুদ্ধে ভূপেন বৰাৰ বিৰুদ্ধে যিখিনি অভিযোগ উত্থাপন হৈছিলে সেই অধিকাংশ তাৰ অভিযোগে যোৰহাট আৰক্ষীয়ে বৰ্তমানলৈকে সেয়া এষ্টাব্লিছ কৰিব পৰা নাই আৰু আমি যি দেখা পাইছোঁ যে কংগ্ৰেছেও এই যি তেওঁলোকক ভূপেন বৰা ডাঙৰীয়াক আজি থানাত সদৰ থানাত হাজিৰ হ'বৰ কাৰণে মাতিছে আৰু তাকে এটা পাব্লিচিটি ষ্টাণ্ট হিচাপে লৈছে যে তেওঁলোকে যি উল্লেখ কৰিছে যে জেল ভৰো কাৰ্যসূচী ৰূপায়ণ কৰিব যদিহে তেওঁলোকক গ্ৰেপ্তাৰ কৰে ইয়াত গ্ৰেপ্তাৰ কৰাৰ কোনো সম্ভাৱনা নাই কিয়নো শনিবাৰে ইয়াত আহি হাজিৰ হৈছিলেহি কংগ্ৰেছৰ কে বি বাইজুকো এনেধৰণে তদন্তকাৰী আৰক্ষী বিষয়াক সোধা পোছা কৰে জবানবন্দী গ্ৰহণ কৰে আৰু তাৰ পাছত যাবলৈ দিয়ে কালি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ডাঙৰীয়া আহি তদন্তকাৰী বিষয়াৰ সন্মুখত হাজিৰ হয় আৰু হাজিৰ হোৱাৰ অন্তত তেওঁ জবানবন্দী দিয়ে আৰু তদন্তত সহযোগিতা কৰিব বা সকলোখিনি কথা তদন্তকাৰী বিষয়াক অৱগত কৰে কিন্তু ভূপেন বৰা ডাঙৰীয়াই আমাৰ জীৱনটো মনত পৰে যে 18 জানুৱাৰী তাৰিখে এই ঘটনা সংঘটিত হোৱাৰ পাছত অসম আৰক্ষীক চেলেঞ্জ কৰিছিলে তেওঁ কৈছিলে যে যদি হয় মোক গ্ৰেপ্তাৰ কৰি দেখুৱাওক আমাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰি দেখুৱাওক মই আৰু দেৱব্ৰত শইকীয়া সেই ভাৰতীয় জামিন নলও বুলি কৈছিল ভূপেন বৰাই এইটো চেলেঞ্জ কৰিছিলে চেলেঞ্জ কৰাৰ পিছতে হয় তেওঁলোকে হয়তো জামিন কেঞ্চেল হৈছে আমি যিমানটো জানিব পাৰিছোঁ তেওঁলোকৰ যিকেইগৰাকী অভিযুক্ত বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু হৈছিলে তেওঁলোকে জামিন লাভ কৰা নাই আৰু আৰক্ষীয়েও সমগ্ৰ বিষয়টো চালি জাৰি চাই প্ৰাথমিকভাৱে যিখন এজাহাৰ কৰিছিলে সেই এজাহাৰৰ ওপৰত ভিত্তি কৰি সেইখিনি ধাৰাত গোচৰ ৰুজু হৈছিলে কিন্তু যেতিয়া তদন্ত কৰিছে তদন্ত কৰাৰ অন্তত কেনেধৰণে ঘটনা সংঘটিত হ'ল বা পাব্লিক প্ৰপাৰ্টি ডেমেজ হৈছিল নে নাই ইত্যাদি সকলোখিনি তথ্য পুংখানুপুংখকৈ বিশ্লেষণ কৰি চোৱা হৈছে আৰু ভূপেন বৰা ডাঙৰীয়াই বাৰম্বাৰ আৰক্ষীক চেলেঞ্জ কৰি আছিলে তাৰ বিপৰীতে কিন্তু কে বি বাইজুৱে হওক ৰাণা গোস্বামী ডাঙৰীয়াই হওক আৰক্ষী তদন্ত সহযোগিতা আগবঢ়োৱা বুলি প্ৰকাশ কৰি আহিছে আজিৰ পিছত পুনৰবাৰ হয়তো ভূপেন বৰা ডাঙৰীয়াক সদৰ থানালৈ পুনৰবাৰ তলব কৰাৰ সম্ভাৱনা আছে কিন্তু গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা নাই জয়ন্ত নিশ্চয় বাকি প্ৰতিক্ৰিয়া কেনেকুৱা এই মুহূৰ্তত কাৰণ যদি আমি চাও 31 জানুৱাৰী যেতিয়া প্ৰথমবাৰৰ বাবে হাজিৰ হৈছিল তেতিয়া হতাধি কংগ্ৰেছ কৰ্মীয়ে ভিৰ কৰিছিল যাৰ বাবে নেকি জৰহাট আৰক্ষীৰ 27 গৰাকী কৈ আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ঘোষণা কৰা হৈছে আজি কেনেকুৱা ধৰণৰ পৰিৱেশ তাত জানিব বিচাৰিম লগতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছে যে যদিহে ভূপেন বৰাক গ্ৰেপ্তাৰ কৰা হয় তেতিয়া হলে জেল ভৰো কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব কেনেদৰে তাৰ প্ৰস্তুতি চলিছে I निश्चय कोई जॉइंट सॉक और पुनर्बार कोशिश है कांग्रेस और यह कोई से एक पब्लिसिटी स्थान क्यों नो औरी कांको खंगबाद माध्यम आदि दोहातो खड़ोटना खंडों को उपस्थित ना से आरु एक परिवेक तो अठार भूपेन बरा डांगरिया गिरफ्तार होगो ने कि इत्यादि इत्यादि सर्विटा सर्वन कोई पुआ ठाकुर पर बातुरी कंप्रोसार होया से और तार जरियते कांग्रेस से एक व्यापक प्रसार लाभ करिसे आरु बहु लोकर परा सहानुभूतिও लाभ करिसे जे ए सरकारे अत्याचारी भूमिका লৈছে নেকি বা জুহাতারক কি তেনে ধৰণে গ্ৰেপ্তাৰ কৰি তেওঁলোকে এনে ধৰণে অত্যাচাৰী শাসন চলাব বিচাৰিছে নি ইত্যাদি ইত্যাদি চৰ্চা হৈছে বিভিন্ন মহলত আৰু ইয়াকে কংগ্ৰেছে বিচাৰিছে কিন্তু তাৰ বিপৰীতে আমি দেখুৱাইছো যে যোৱাবাৰ যি ধৰণে কংগ্ৰেছৰ বহু সমৰ্থক কৰ্মী আহি পদথনা সন্মুখত ধৰ্ণা পৰ্যন্ত দিছিল অসম আৰু কি জুহাত আৰু কি মুটাপাত ধৰণে দিছিল তাৰ পিছত কে ভিৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ পৰিপ্ৰেক্ষিতত 27 গৰাকী কৈ আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু তাৰ পাছত জুহাত আৰক্ষী পৰা সতৰ্ক কৰি দিয়া হৈছিল কংগ্ৰেছ দলৰ কিখন নেতৃত্ব যে ইয়াৰ পাছত যদি সদৰ্থনা সন্মুখত এনেকুৱা পৰিস্থিতি সন্মুখীন হয় তেনেহলে সৃষ্টি হয় তেনেহলে পুনৰবাৰ এই সকল কংগ্ৰেছ কৰ্মীৰ ওপৰত কিন্তু আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু অতি দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু তাৰ পিছত আমি দেখিবলৈ পাইছো যে আজি শূন্য কোনো কংগ্ৰেছ কৰ্মী কংগ্ৰেছৰ সমৰ্থক ভূপেন বৰা ডাঙৰীয়াৰ লগত অহা নাই আৰক্ষী লোকসকল মোটাইন হৈ কৰি থোৱা হৈছে যাতে কোনো ধৰণৰ পৰিস্থিতি মোকাবিলা কৰিব পাৰে কিন্তু পূৰ্বৰ 31 জানুৱাৰী তাৰিখৰ যি পৰিৱেশ সেই পৰিৱেশ কিন্তু ইয়াত আমি দেখিবলৈ পোৱা নাই কোনো কংগ্ৰেছৰ সমৰ্থক বা কোনো কংগ্ৰেছৰ এনে ধৰণৰ পূৰ্বৰ দৰে পৰিস্থিতি বা পৰিৱেশ আমি ইয়াত দেখা পোৱা নাই ধন্যবাদ গৌতম ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম আপোনাৰ সৈতে ভূপেন বৰা দ্বিতীয়বাৰৰ বাবে জৰহাট সদৰ থানাত উপস্থিত হৈছে ইয়াৰ পূৰ্বে কালি দিনটোত আমি দেখিছিলো কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীক জেৰা চলোৱা হৈছিল আৰু তাৰ পূৰ্বে কেবি বাইজুক তলব কৰা হৈছিল কেবি বাইজু উপস্থিত হৈছিল জৰহাট সদৰ থানাত 18 জানুৱাৰী পথ নিৰ্দেশনা উলংঘা কৰাৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছিল আৰু সেই গোচৰতে আজি দ্বিতীয়বাৰৰ বাবে জৰহাট থানাত ভূপেন বৰা আৰু ইফালে ন্যায় যাত্ৰাৰ সময়ত গোচৰসমূহ এছআইটি দিব লাগে কাৰোবাৰ গোচৰ যদি হাৰাশাস্তি কৰিব বিচাৰিছে চৰকাৰে কৰবাত গোচৰ দি চৰকাৰে হাৰাশাস্তি কৰিব বিচাৰিছে এই অভিযোগ উত্থাপন কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আৰেপতি একখিনি কথাকে কিয় তেওঁলোকে ইমান সময় পালে এছআইটি গঠন কৰিছে কিবা কৰিছে গুটি কেছবিলাক বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যেতিয়া আমি বেয়া কথা কৈছিল বদৰুদ্দিন আজমলে কৰিমগঞ্জত তেতিয়া আমি আমাৰ বিভিন্ন থানাত কেছ দিছিল সেইবিলাক কেছ তেতিয়া কৈছিল যে গুটিখিনি একত্ৰিত কৰি গুৱাহাটীলৈ লৈ আহিম আৰু হুটপুচ কৰিব মই কেছ দিছিলোঁ শিৱসাগৰত মুক্ত সোধা নাই আজিলৈকে তেনেকৈ এতিয়া এটা কেছ গুৱাহাটীত কৰিছে এটা কেছ যোৰহাটত কৰিছে গুটিখিনি একত্ৰিত কৰি এছআইটিক দি নিদিয়ে গ'লে কাৰণ কথাটো একেটা যাত্ৰা সময়ত হৈছিলে সেই গতিকে এইবিলাক আমাক হাৰাশাস্তি কৰি গ'লে আজি তাত বহাব কাইলৈ ইয়াত বহাব পৰহিলৈ তাত বহাব এইবিলাক আৰু হাৰাশাস্তি কৰি পেলাই মনোবল ভাঙিব পাৰি নেকি সেইটো চাইছে কিন্তু অন্যায়ৰ বিৰুদ্ধে যিটো ন্যায় যাত্ৰা সেইটো যাত্ৰাটো আমি আমাৰ মনোবল ভাঙিব নোৱাৰে কাৰণ বহুতেই ন্যায় বিচাৰে অন্যায় বেয়া পায় আমাৰ এইটো যি কয় আপোনাৰ জিনত নাই ভাৰতীয় মানুহৰ সেইকাৰণেই মহাত্মা গান্ধীৰ নেতৃত্বত বেছিভাগ মানুহে দেশৰ স্বাধীনতা আন্দোলনত যোগদান কৰিছিল আৰু কিছুমানে ব্ৰিটিছৰ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত সেনা বাহিনীত ভৰ্তি হ'ব লাগে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত বিদেশীক সহায় কৰিব লাগে এনেকুৱা কথা কৈ আছিলে আৰু কংগ্ৰেছে আনকি যুদ্ধ হোৱাৰ বাবে ভূপেন বৰুৱা ডাঙৰীয়াই কিজানি পদত্যাগো কৰিছিল ভূপেন বৰাক মানসিকভাৱে হাৰাশাস্তি কৰা হৈছে ভূপেন বৰাৰ লগত অন্যায় কৰা হৈছে এই অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ বিধায়ক ৰকিবউদ্দিন আহমেদে সভাপতিজনক ৰাহুল গান্ধীৰ প্ৰগ্ৰেমৰ উচিলালৈ দুটামান কোজ লৈ তেওঁ কেইটামান দিন আগত 3 ঘণ্টা ধৰি পুলিচ এডমিনিষ্ট্ৰেশ্যনে যোৰহাটত বহাই থৈছিল ভাৰতীয় জাতীয় কংগ্ৰেছ অসম বিধানসভাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অপজিশন পাৰ্টিৰ এজন লিডাৰ আমাৰ আৰু তেওঁক এনেকৈ হাৰাশাস্তি কৰাটো আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক হিচাপে আমি সমালোচনা কৰিছো আৰু এইটো অত্যন্ত বৰ্বৰচিত আৰু দুখজনক বুলি ভাবো তেখেতক যোৱা সময় 3 ঘণ্টা তেওঁক থৈ দিয়া হৈছে লৈ যায় কোনো কাৰণ নাই কোনো কথা নাই আকৌ আজি তেওঁক সমন কৰা কৰিছে যোৰহাট থানাই এইটো আমি বিৰোধিতা কৰিছো আৰু এই কথাৰ জতুজত এই কথাৰ জতুজত আমি আৰু সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছো এনেকুৱা দুখজনক ঘটনা হ'ব নালাগে এটা অপজিশন পাৰ্টিৰ এজন সভাপতি এনেকুৱা হাৰাস কৰাটো এটো আমাৰ কাৰণে অত্যন্ত অন্যায়মূলক আৰু দুখজনক ঘটনা এটো 100% আক্ৰমণমূলকভাৱে কৰা আজিৰে পৰা আৰম্ভ হৈছে এইচএছ চূড়ান্ত পৰীক্ষা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা আৰম্ভ হৈছে পৰীক্ষাত অৱতীৰ্ণ হৈছে ৰাজ্যৰ 2,80,216 গৰাকী পৰীক্ষাৰ্থী 877 টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা ইয়াৰ ভিতৰত কলা শাখাত 2,06,467 গৰাকী বিজ্ঞান শাখাত 55,287 গৰাকী আৰু বাণিজ্য শাখাত 17,582 গৰাকী আৰু বৃত্তিমুখী শাখাত 880 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে 877 টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা আনহাতে মূল্যায়ন মণ্ডলৰ সংখ্যা হৈছে 61 টা পৰীক্ষাৰ প্ৰাকমুহূৰ্তত পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে এক শুভেচ্ছা বাৰ্তাত শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে পৰীক্ষাৰ্থীসকলৰ কঠোৰ পৰিশ্ৰম আৰু নিষ্ঠাই সফলতাৰ বাট দেখুৱাব বুলিও আশা প্ৰকাশ কৰে শিক্ষামন্ত্ৰী গৰাকীয়ে পৰীক্ষাৰ্থীসকলক গভীৰ মনোযোগ আত্মবিশ্বাসেৰে শ্ৰেষ্ঠতাখিনি উজাৰি দিবলৈ আহ্বান জনায় এইচএছ চূড়ান্ত পৰীক্ষা যত আমি জনাইছো আজি মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা হৈছে কলা শাখাত 2,06,447 গৰাকী বিজ্ঞান শাখাত 55,287 গৰাকী 877 টা কেন্দ্ৰত অনুষ্ঠিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা যৌন নিৰ্যাতনত অভিযুক্ত টিউশন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ ঘৰত আক্ৰমণ লম্পট ভাস্কৰ জ্যোতি ঘৰত হিলগুটি লাঠিৰে আক্ৰমণ কৰিলে একাংশ মহিলাই এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰীক শ্লীলতাহানিৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল ভাস্কৰৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত ফটাকিলাম্বাৰী থানাত ৰুজু হৈছিল গোচৰ এই ঘটনাৰ পাছতে পলাতক হৈ আছে টিউশন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা ফটাকিলৰ নিজৰা পাৰত এই ঘটনা সংঘটিত হৈছে টিউশন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ বিৰুদ্ধে উত্থাপন হৈছিল গুৰুতৰ অভিযোগ আৰু এই অভিযুক্ত শিক্ষকগৰাকীৰ ঘৰত এনেদৰে শিলগুটি লাঠিৰে আক্ৰমণ কৰিলে একাংশ মহিলাই এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰীক শ্লীলতাহানিৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল টিউশন মাষ্টৰ ভাস্কৰ কলিতাৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল ভাস্কৰৰ বিৰুদ্ধে এই ঘটনা সন্দৰ্ভত ফটাকিলাম্বাৰী থানাত ৰুজু হৈছিল গোচৰ ঘটনা পিছতে পলাতক হৈ আছে টিউশন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা আৰু এনেদৰে একাংশ মহিলাই হাতে হাতে লাঠি লৈ আক্ৰমণ কৰিছে ভাস্কৰ জ্যোতি কলিতাৰ ঘৰত আৰু এনেদৰে ঘৰ দুৱাৰ সকলো ভাঙি লণ্ডভণ্ড কৰা পৰিলক্ষিত হৈছে ঘৰৰ সকলো আজবাব এফালৰ পৰা ৰণচন্দী মূৰ্তি ধাৰণ কৰা মহিলাসকলে ভাঙি গৈছে ঘৰৰ দুৱাৰ খিৰিকীৰ গ্লাছ ভাঙি চুৰমাৰ কৰিছে একাংশ মহিলাই ঘটনাস্থলীত আছে আমাৰ সতীৰ্থ সাংবাদিক দীপাঙ্কৰ দাস দীপাঙ্কৰ আমি সবিশেষ জানিব বিচাৰিম পলাতক হৈ আছে অভিযুক্ত এতিয়াও আৰু অভিযুক্তৰ ঘৰত এতিয়া এনেদৰে আক্ৰমণ চলাইছে একাংশ মহিলাই জয়ন্ত নিশ্চয় আমি প্ৰিভিয়াছ ইমুৰত দেখুৱাইছো কিদৰে ৰণচন্দী ৰূপ ধৰি একাংশ মহিলাই আক্ৰমণ চলাইছে টিউশন শিক্ষকৰ ঘৰত আৰু ঘটনাটো ঠিক একে ধৰণৰ এটা খুব লাজ লগা ঘটনা যোৱা দুটা দিন পূৰ্বে সংঘটিত হৈছিল এটা বন্ধ কোঠাত টিউশনৰ কোঠাত এই ধৰণৰ লজ্জাজনক ঘটনা য'ত শ্লীলতাহানিৰ চেষ্টা চলোৱা হৈছিল এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰীক আৰু তাৰ পিছতে সমগ্ৰ ঘটনাক লৈ নিজৰা পাৰত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ সৃষ্টি হৈ আছিল কাৰণ ডাঙৰ কথাটো এয়াই যে পিষ্টল দেখুৱাই এগৰাকী টিউচন শিক্ষকে এগৰাকী ছাত্ৰীক শ্লীলতা হানিৰ চেষ্টা চলাইছিল আৰু এই সমগ্ৰ বিষয়টোক লৈ ফটাখিলামবাৰী থানাত গোচৰ ৰুজু হ'লেও কিন্তু আৰক্ষীৰ বৰ্তমান ৰহস্যজনক স্থিতিক লৈ কেতবৰ প্ৰশ্নৰ সৃষ্টি হৈছে কাৰণ এই বিষয়টোক লৈ সমগ্ৰ অঞ্চলতে এক প্ৰকাৰ চেপা উত্তেজনা মহিলাই গৈ ঘৰত আক্ৰমণ চলাইছে হিলগুটিৰে গ্লাছ ভাঙি ঘৰৰ খিৰিকি ভাঙি পেলোৱা হৈছে ভিতৰত আজবাব ভাঙি পেলোৱা হৈছে টিউচনৰ যেটো কোঠা আমি দেখিবলৈ সক্ষম হৈছিল তাৰ ডেস্ক বেঞ্চ ভাঙি পেলোৱা হৈছে গতিকে এই ধৰণৰ এটা উত্তেজনাময় পৰিবেশৰ মাজত আৰক্ষীৰ বৰ্তমানৰ স্থিতিক লৈ নিশ্চয় প্ৰশ্নৰ অৱকাশ নাথাকিব কাৰণ 52/24 এটা গোচৰ ৰুজু হৈছে কিন্তু গোচৰৰ ভিত্তিত কিদৰে শিক্ষকগৰাকীৰ হাতত পিস্তল আহিল বা তেওঁৰ পূৰ্বৰ যি বিভিন্ন জনৰ চৰিত্ৰৰ এই ধৰণৰ এটা অভিযোগ ফাদিল হৈছে ইতিমধ্যে তাৰ পিছত এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক পুনৰবাৰ এই ধৰণৰ এটা ঘটনাৰ সন্মুখীন হৈছে ভুক্তভোগী পৰিয়ালটোৱে ন্যায় বিচাৰিছে আৰু সমগ্ৰ ঘটনাক লৈ চেমা উত্তেজনা যথেষ্টখিনি প্ৰশ্নৰ অৱতাৰণা হৈছে এগৰাকী শিক্ষকৰ হাতলৈ পিস্তল কেনেদৰে আহিল আৰু যে পিস্তল দেখুৱাই দশম শ্ৰেণীৰ ছাত্ৰীৰ শ্লীলতা হানিৰ অপচেষ্টাত লিপ্ত হ'ল শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত জড়িত এজন ভণ্ড শিক্ষক দীপাঙ্কৰ আপুনি সংযুক্ত হৈ থাকিব আন এটা খবৰ এনেদৰে অপৰাধৰ ৰম্যভূমিত পৰিণত হৈছে এতিয়া গুৱাহাটী এটাৰ পিছত আনটো সাঞ্চলকৰ ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে মহানগৰীত অপহৃত কন্যা শিশুক উদ্ধাৰ কৰা হৈছে দিছপুৰ আৰক্ষীয়ে 8 ঘণ্টাৰ পিছত উদ্ধাৰ কৰে অপহৃত এটি কন্যা শিশুক ফটাখিল আমবাৰীৰ পৰা উদ্ধাৰ কৰিছে অপহৃত শিশুটিক এই ঘটনা সন্দৰ্ভত মহিলা সহ 4 জনক আটক কৰা হৈছে দিছপুৰ থানাত অভিযুক্ত সমীৰ দেৱ সহ 3 মহিলাক বৰ্তমান জেৰা চলাইছে আৰক্ষীয়ে খানাপাৰাত দিন দুপৰতে সংঘটিত হৈছিল অপহৰণ কাণ্ড সিসি কেমেৰাত বন্দী হৈছিল যুৱতীয়ে শিশুটিক লৈ যোৱা দৃশ্য শিশুটিক লৈ গৈ আন এজন লোকক যুৱতীগৰাকীক গটাই দিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ পূৰ্বেও দোকানলৈ আহি শিশুটিৰ সৈতে খেলা ধুলা কৰিছিল যুৱতীগৰাকীক দিছপুৰ আৰক্ষীয়ে জিম্মাত লৈ বৰ্তমান অব্যাহত ৰাখিছে জেৰা উল্লেখযোগ্য যে দিন দুপৰতে খানাপাৰাৰ উৰণ সেতুৰ সমীপৰ দোকানৰ পৰা অপহৰণ কৰিছিল ১.৫ বছৰীয়া এটি কন্যা শিশুক এই ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল শিশুটিৰ পিতৃ-মাতৃয়ে প্ৰাৰম্ভিক অনুসন্ধানত সমীৰ দেৱ নামৰ যুৱকজন জড়িত তথ্য লাভ কৰিছিল আৰক্ষীয়ে যুৱকজনৰ পৰিচয় উদ্ধাৰ কৰাৰ লগতে মোবাইল নম্বৰ ট্ৰেছ কৰিছিল অভিযুক্ত সমীৰ দেৱৰ অন্তিম মোবাইল লোকেশন ধৰা পৰিছিল পান বজাৰত এই ঘটনা সন্দৰ্ভত তীব্ৰ তদন্ত আৰম্ভ কৰি দিছপুৰ আৰক্ষীয়ে ফটাখিল আমবাৰীৰ পৰা উদ্ধাৰ কৰে ১.৫ বছৰীয়া অপহৃত কন্যা শিশুটিক ইতিমধ্যে ফোন লাইনত আছে আমাৰ সতীৰ্থ সাংবাদিক দীপাঙ্কৰ দাস দীপাঙ্কৰ আৰক্ষী তৎপৰতাত এটি ১.৫ বছৰীয়া কন্যা শিশু উদ্ধাৰ কৰা হ'ল 4 জনৰ নাম এই মুহূৰ্তত সন্মুখলৈ আহিছে যত মহিলা যুৱতীও জড়িত হৈ আছে সবিশেষ জানিব বিচাৰি ঠিক সময়তে এই মুহূৰ্তত মই এটা ডাঙৰ আপডেট দিম সমগ্ৰ ঘটনাৰে জড়িত এটা ডাঙৰ খবৰ কাৰণ 4 জনকে বৰ্তমান আনুষ্ঠানিকভাৱে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তত ডাঙৰ খবৰ যে অপহৰণ কাণ্ডৰে জড়িত মুঠ 4 অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু কিছু সময় পূৰ্বে তেওঁলোকক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ গৈছে 3 মহিলা যুৱতী সমগ্ৰ ঘটনাৰে জড়িত আছিল এজন যুৱক জড়িত আছিল যিজন যুৱকৰ নাম সমীৰ দেৱ বুলি এই মুহূৰ্তত আৰক্ষীয়ে তথ্য প্ৰকাশ কৰিছে গতিকে খুব এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছিল দেওবাৰে দুপৰীয়াৰ ভাগত ঠিক কিন্তু আৰক্ষীৰ এক প্ৰকাৰ সফলতা আমি সমগ্ৰ ঘটনা দেখিবলৈ পাইছো যে মাত্ৰ 8টা ঘণ্টাৰ সময়ৰ ভিতৰতে ফটাখিল আমবাৰীৰ এটা অজ্ঞাত স্থানৰ পৰা আৰক্ষীয়ে সেই শিশুটিক উদ্ধাৰ কৰিছিল আমি ভিজুৱেল দেখুৱাইছো ছাইডৰ স্ক্ৰীনত যে স্ক্ৰীনত কিদৰে এই কণমানি এটা মৰম লগা কণমানি মাত্ৰ ১.৫ বছৰ বয়স মাতৃৰ কাষৰ পৰাই অতি কৌশলগতভাৱে এই 4 অপহৰণকাৰীয়ে শিশুটিক অপহৰণ কৰিবলৈ সক্ষম হৈছিল কিন্তু আৰক্ষীৰ সফলতা কাৰণ তৎপৰতাৰে আৰক্ষীয়ে গোটেই গুৱাহাটীতে এক প্ৰকাৰ চেকিংৰ ব্যৱস্থা কৰিছিল যি ধৰণে তেওঁলোকৰ ইনপুট থাকে সেই ইনপুটসমূহ তেওঁলোকে লগে লগে চেষ্টা চলাইছিল আৰু সেইমতেই ফটাখিল আমবাৰীৰ এটা কোঠাৰ পৰা এটা ঘৰৰ পৰা সেই শিশুটিক উদ্ধাৰ কৰে কাইলৈ যোৱাকালি নিখাৰ ভাগত আৰু এই মুহূৰ্তত শিশুটিক মুঠৰ ওপৰত আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ কৰা হ'ল কন্যা শিশুটিক আৰু আপুনি জনাইছে ডাঙৰ খবৰ 4 অভিযুক্তক ইতিমধ্যে আনুষ্ঠানিকভাৱে গ্ৰেপ্তাৰ কৰা হৈছে ধন্যবাদ দীপাঙ্কৰ পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম নিউজ 18 হাতত সাইডেন গ্যাঙৰ আন এক সাঞ্চল্যকৰ ভিডিঅ' আমি খবৰ পৰৱৰ্তী সময়ত জনাম ইয়াৰ সৈতে এই বাতৰিৰ পৰা বিদায় লোৱাৰ সময় নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল